শ্ৰদ্ধাৰ ধৰ্মপপ্ৰাণ ৰাইচ আমি বাসত্তৰতম বাৰ্ষিক শ্ৰী শ্ৰী সাৰ্বজনীন শ্যামা পূজা সমিতিয়ে আমি এইবাৰ পাঁচদিনীয়া কাৰ্যসূচীৰে আমি লাভদাংগুৰি বজাৰত শ্যামা পূজা উদযাপন কৰিবলৈ লৈছোঁ সম্পূৰ্ণ চৰকাৰৰ আমি নীতি নিয়ম পালন কৰি নিশা দহটা বজালৈকে আমাক তেওঁলোকে পাৰ্মিশ্যন দিছে অনুমতি দিছে সেই মৰ্মে আমি দহ বজালৈকে আমাৰ যিখিনি অনুষ্ঠান আমি ৰাখিছোঁ আমাৰ যোৱাকালি সন্ধিয়া বেলবলনৰ পৰা আৰম্ভ কৰি আমাৰ আমাৰ অনুষ্ঠান আৰম্ভ হৈছে আৰু অহা একৈছ কাতিলৈ এই অনুষ্ঠান থাকিব আৰু আমি বিশেষ আমি এইবাৰ মানে কাৰ্যসূচী ৰখা নাই খালি আমাৰ বৰধূলীয়া আছে নিশা দহটা বজাত বৰধূলীয়া শেষ হ'ব তাৰপিছত আমি ৰাতিপুৱা আমাৰ আৰতি পৰ্ব হয় আৰু তাৰপিছতে আমাৰ পূজা অৰ্চনা আৰম্ভ হয় আমাৰ ইয়াত বহু দূৰ দূৰণিৰ পৰা মানুহ তেওঁলোকৰ যি ভক্তসকল আহে তেওঁলোকৰ প্ৰণামী দিবলৈ বা তেওঁলোকৰ যি ইচ্ছা থাকে যি দিব লগা থাকে সেইবিলাক দিয়ে আপোনালোকে এতিয়াও দেখা পাইছে বহু মানুহ আহিছে আৰু আমি সেইকাৰণে অলপ আমাৰ দিন বঢ়াই ল'ব লগা হৈছে দীঘলীয়া কাৰণ আপোনালোকে জানেই বহুত ভিৰ হ'লে বৰ্তমান চৰকাৰৰ নীতি নিয়ম কৰোণা ক'ভিড বিধি মানি চলিব লগা সেইকাৰণে আমি দিনখিনি অলপ বঢ়াই মানে যাতে আমাৰ অলপ ছ'চিয়েল ডিষ্টেঞ্চ বা শাৰীৰিক দূৰত্বটো মিলে তাৰ কাৰণে আমি অলপ পাঁচদিনীয়া কৰিছোঁ আৰু আজিৰ পৰা ভক্তসকল আহিছে তেওঁলোকৰ যি মনোকামনা সেই সিদ্ধি কৰিবলৈ বা তেওঁলোকে ইচ্ছা অনুযায়ী আহিছে তাৰ পূজা অৰ্চনা দি আছে আৰু এনেকৈ একৈছ কাতিলৈ অৰ্থাৎ আঠ নৱেম্বৰলৈকে এই কাৰ্যসূচী চলি থাকিব আৰু এইখিনিয়ে মূল আৰু আমাৰ ৰাতি দিনৰ ভাগত এইখিনি আৰু আবেলিৰ পৰা বৰধূলীয়া হ'ব নিশা দহটা চাৰে নটা দহটা বজাত বৰধুলীয়া শেষ হ'ব আমি যিখিনি আমাৰ ইয়াতে কমকৈ হ'লেও আমি দোকান পাহাৰ এইবাৰ দিছোঁ কমকৈ আছে আগৰ তুলনাত বহু কম সীমিত কৰিছোঁ আৰু আমি দূৰত্ব বজাই ৰাখিছোঁ তো সেইখিনি কৰি আমাৰ আঠ তাৰিখলৈকে নিশালৈকে এই কাৰ্যসূচীসমূহ চলিব